Hello guys, subscribe kora kotha hoda koi thaku hebu ba dio apnaloke etu kokson apnaloke amar jonida video tu sale na okhomor jonida jsb ek jaje to ek khase no he jsb da kothae goisu te video tu apnaloke sale na na sodi sabojo mu karon apnaloke sai laise karon te ta 3000 tu dislike porise aru 1000 like porise apnaloke video tu sai apnaloke video tu sabo tom moja pabo dei apnaloke aku google ut goi comment goi na saleo hobo te video tu sale apnalokor mon tu bhal lagi jabo sok apnaloke video tu আপোনালোকে যদি ভিডিওটো চাইছে প্ৰথমত কি হ'ব প্ৰথমতটো আপোনালোকে জানে তাৰ ভিডিওত প্ৰথমত হি আহিব সোৱালজনী আহিব খুন্দা খাবই খুন্দা খাই পৰি যাব পৰি যোৱাৰ পিছত হাতৰ প্ৰেম ভাল পোৱা হৈ যায় আমি কৈ এজনী সোৱালী কিমান দিন পতাব লাগে তাতে পতাব নোৱাৰো বিএফ থাকি হি আকো দেখে খুন্দা খাই তাৰ পতিয়ে যায় পতি যোৱাৰ পিছত কি আৰু এটো এটো হবই আৰু এটোটো হবই তাৰ ভিডিওত এটো প্ৰথমত হৈ যায় এটো হৈ যোৱাৰ পিছত কি হ'ব আৰু এটো হৈ গলে আৰু পিছত দহত হি মানে কি কৰে গম পায় না সোৱালজনীটো চেনিমাল তাৰ লগত এটো কৰিয়ে দিলে কৰি দিয়াৰ পিছত সোৱালীজনী আহি থাকে ৰাস্তাত ভিডিঅটো হেনকা মানে ৰাস্তাত আহি থাকিব আৰু দুটা লৰাই দেখিব দেখাৰ লগে লগে তাৰটো এনেকৈ পেটটোতো মানে চোলাটোতো কুচুৱাই পেটটোতো উলিয়াই খোজকাঢ়ি গৈয়ে থাকে তেতিয়া সিহঁতৰ ল'ৰা দুটাৰ মনটো ভাবিবা তাগ্ৰামাল গৈছে তাগ্ৰামাল গৈছে বুলি সিহঁতি দুটা জোকাৰিব জোকোৱাৰ লগে লগে কি আৰু অলপ দূৰ গৈ থাকোঁতে সি লগ পাই একদম ছোৱালীজনীক সি দেখে ল'ৰাকেইটা এনেকুৱা কৈছে সি মানে চোলাটোত আনি পেটটো ঢাকি দিয়ে আৰু এই ভাই তহঁতে প্ৰথমতে পাব্লিকৰ ঘৰত তাইক তই এইটো কৰি দেখাই দিলি আকৌ তই কিহৰ পেটটো হেলুৱাই দিব লাগে ঢাকি দিব লাগে পেটটো কিয় ঢাকি দিব লাগে প্ৰথমতে তই এইটো কৰি দেখাই দিলি কি যে ভিডিঅ' বনাও আৰু দেই তই কি যে ভিডিঅ' বনাও তোৰ ভিডিঅ'বোৰ ডিছলাইক কিয় ইমান আহে অ' ডিছলাইকটো কিয় देखते ही हमको तू पसंद आ गई